দোকানখন আমার লক্ষ্মীকিবেন স্টার্ট হয়েছে 1942, এই কুইট ইন্ডিয়া মুভমেন্টের সময়ত। নস্টালজিক মানে আমার বহুত কি মানুষ আহে, বহুত কি কাস্টমার আহে, সদা আহি পেলে কয় যে শ্রীরাম ইমান বছর আহি আছো, সিঙরাটো খাবলে আহো, তেওঁলোকৰ সেই কলেজের দিনের কথা আহে, বহু মানুষ আহে। এটা কিছু বাহির থাকে, ধরো বাহিরের পর মানুষ আহিলে কয় যে ইয়ালেকে আহিলে আমি আহোয়ে, সিঙরাটো খাবলে আহো, পুরোনা দিন মনত পড়ে কারণে আহো, বা পুরোনা কথা মনত পড়ে, পুরোনা ফ্রেন্ডস লগ পাবো আহে ইয়াতে, বহুত মানুষ ইয়াতেই লগ পাম, বহুত ভাল লাগে, বহুত বেলেগ ফিলিং। আর এটা কি হয়, বহুখিনি মানুষ আছে ইমান বেলেগ, বহুত পুরোনা স্টোরি কয় যোনবোৰ আমিও পোৱা নাই। লক্ষ্মী কেবিন, লক্ষ্মী কেবিন বুলি কলেই হয়তো বহুতৰে আবেগ ইয়াতে জড়িত হৈ আছে, কিয়নো ভারতবর্ষ স্বাধীন হওয়ার পূর্বে অর্থাৎ 1942 চনত যে ভারত ত্যাগ আন্দোলন হয়ে আছিল সেই সময়তে স্থাপন করা হয়েছিল এই পুরনি হোটেলখন। গুয়াহাটির ফাঁসি বজাৰত থকা এই পুরনি হোটেলখন বহুতৰে বাবে আবেগ, আর বহুতে এই হোটেলখনের নাম শুনিলে বা হোটেলখন দেখিলে হয়তো নস্টালজিক হয়ে পড়ে, আর আজিও এই এই যে গরিমা সেই গরিমা অটুট আছে। ইয়ার লগতে আজি লক্ষ্মী কেবিনের চিঙরা, চিঙরাটো বহুত জনপ্রিয়। দোকানখন আমার লক্ষ্মীকিবেন স্টার্ট হয়েছে 1942, এই কুইট ইন্ডিয়া মুভমেন্টের সময়ত। কুইট ইন্ডিয়া মুভমেন্টের সময়ত তেতিয়া আটা, মানে আমি আটা বলি কোম, আর আটা ভূপেন চন্দ্র মহন্ত, মুক্তিযোদ্ধা আছে। তো 1942 কুইট ইন্ডিয়া মুভমেন্টের সময় যেটা এগেইনস্ট দ্য ব্রিটিশ গভর্নমেন্ট যেটা রিভল্ভ করেছিল সেইখিনি সময় ধরক প্রিজনার হিসাবে রাখি থাকে এটা পানবজার থানা, এই সেইখিনি সময়তে এই এইখান দোকান আরম্ভ করেছিল। আপনি ককাক লগ পাইছিল? পাইছো পাইছো, ককা নুকাইছে আজি 2005 চনত, 2006ত ঢুকাইছে। আপনার নামটো? মই জানো, মোৰ নামটো দীক্ষিতা মহন্ত, মই তেওঁৰ নাতিনী। সেইকেইদিন বাৰু অলপ গৰমৰ দিন, দিনৰ সময়, কিন্তু এনেও গধূলি আহিলে আপুনি এটা দেখিবই আৰু, কটনৰ ষ্টুডেণ্টছেই হওক, আৰু আগতে MNC খনো আছিলে, সেইখিনি ষ্টুডেণ্ট, কটনৰ ষ্টুডেণ্টছ, হেণ্ডিক্ৰাফ্ট ষ্টুডেণ্টছ, প্লাছ ফেঞ্চি বজাৰ, ধৰক আহি ফেঞ্চি বজাৰখনো ইমান পুৰণা, ফেঞ্চি বজাৰ মানুহটো আহেই ধৰক বজাৰ কৰিবলৈ, সেই তেনেকেই এখন ভিৰ ভাৰ, এখন হুলস্থুলীয়া সদায় দেখিয়ে আহিছে। আৰু 42 চনৰ ভাৰত ত্যাগ আন্দোলন, লগতে তেওঁ মুক্তিযোদ্ধা যে স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল, হয়, লগতে এখন হোটেলো আৰম্ভ কৰিছে, হোটেলো আৰম্ভ কৰিছে, তেখেতৰ লগত কিছু কথা পাতিছিলে আন্দোলনৰ সময়ত, কেনেকৈ তেওঁ এই হোটেলখন আগবঢ়াই দিছিল, আন্দোলন বেলেগ এটা পৰিৱেশ আছিল, বেলেগ এটা কমপ্লিটলি বেলেগ পৰিৱেশ এটা আছিলে, আৰু তেওঁ বহুখিনি ইনভল্ভো আছিলে ফ্ৰীডম মুভমেণ্টটোত, বহুতখিনি ইনভল্ভো আছিলে, আৰু তেওঁ অকলে এইখন দোকান আৰম্ভ কৰা, তেওঁৰতো কিছু কষ্টৰ মাজেৰে এইখন দোকান আৰম্ভ কৰি চলাই লৈ আজি এইখিনি পৰিস্থিতি আহিছে, সেইটো বহুত ডাঙৰ কথা আমাৰ কাৰণে। আৰু হোটেলখনত থকা এইবিলাক যিবিলাক শ্বকেছ মিঠাই আছে, এইবিলাক চব পুৰণা? আমাৰ গোটেই ষ্ট্ৰাকচাৰটো যিমানখিনি হয় সেইটো পুৰণাই, মানে নতুন কৰোঁ আমি, এতিয়া ধৰক পেইণ্ট কৰি ৰাখিছোঁ, চাফা কৰি ৰাখিছোঁ, সেইটো বেলেগ, এক্সেপ্ট ফৰ যে আমাৰ কিটচেনটো অফকৰ্চ আমি সেইটো আপডেটেড, সেইটো একদম 5-star কেটেগৰি, বাট আদাৰৱাইজ ফ্ৰণ্টৰখিনি যিখিনি আপুনি দেখি আছে সেইটো চেঞ্জ কৰিবলগীয়া নাই, কাৰণ মানুহৰ কিন্তু ইমোশ্যনো ৰিলেটেড হয়, অকল নট জাষ্ট বোলে লুকটো চেঞ্জ কৰাৰ আমাৰ উদ্দেশ্য নাই। মই সেই কথাটো সুধিম বুলি ভাবিছিলোঁ, বহুতৰে এতিয়া লক্ষ্মী কেবিন বুলি ক'লে এটা আবেগ জড়িত হৈ আছে, মানে লক্ষ্মী কেবিনৰ নামটো শুনিলে বা হোটেলখন দেখিলে বহুতে মানে আপোনাৰ নষ্টালজিক হয়, নষ্টালজিক হয়, আৰু লগতে চিঙৰা, যিটো চিঙৰা কথা কোৱা হয় বহুত জনপ্ৰিয় আৰু সেই কথাটো অলপ নষ্টালজিক, মানে আমাৰ বহুতখিনি মানুহ আহে, বহুতখিনি কাষ্টমাৰ আহে, সদায় আহি পেলাই কয় যে শ্ৰীৰাম ইমান বছৰ আহি আছো, চিঙৰাটো খাবলৈ আহো, ইমান বছৰৰ মূৰত আহিছো, চিঙৰাটো একেই আছে, আৰু তেওঁলোকৰ সেই কলেজৰ দিনৰ কথা কয়, তেওঁলোকে কলেজৰ সময় কটনৰ, সেই মতো ক'লো যে কটনৰ হেণ্ডিক হওক, বহুত কলেজ ষ্টুডেণ্টছ তেওঁলোকৰ সেইখিনি সময়, তেতিয়াতো বেছি ৰেষ্টুৰেণ্ট বা দোকান দোকান নাছিলে, কোৱা যিখন আছিলে এইখন পুৰণা, তেওঁলোকে আহে, বহু মানুহ আহে, এতিয়া কিছু বাহিৰৰ থাকে, ধৰক বাহিৰৰ পৰা মানুহ আহিলে কয় যে ইয়ালৈকে আহিলে আমি আহোৱে, চিঙৰাটো খাবলৈ আহোঁ, পুৰণা দিন মনত পৰে কাৰণে আহোঁ, বা তেতিয়া তেওঁলোক আহে চাহ চিঙৰা আড্ডা, কলেজৰ ফ্ৰেণ্ডৰ লগত আড্ডা বহায়, সেই সেইবোৰে, আৰু আগতে এতিয়া বাৰু থিয় হৈ গ'ল, কিন্তু বহুত আগতে বহি বহিব পৰা ফেচিলিটিও আছিলে, তেতিয়াৰ দিনৰ পৰা তেওঁলোক আহে ইয়াতে আড্ডা দিয়ে, ধৰক সেনেকুৱা ধৰণৰ বহুত কথা, বহুত মানুহ ডেইলি মই থাকোঁ ইয়াতে দোকানতে, মই মানে সদায় প্ৰায়ভাগ এনেকুৱা মানুহ আহে আমাৰ, যোনে মানে একেখিনি কথাই কয় যে বহুত ভাল লাগে ইয়াতে আহোঁ, পুৰণা কথা মনত পৰে,
পুরোনা ফ্রেন্ডস লগ পাবো আহে ইয়াতে বহুত মান যে ইয়াতেই লগ পাম বহুত ভাল লাগে বহুত বেলেগ ফিলিং আর এটা কি হয় বহুখিনি মানুষ আছে ইমান বেলেগ বহুত পুরোনা স্টোরি কয় যোন আমিও পোৱা নাই মানে এটা জন্ম হয় মই যিখিনি দেখিছো তাৰে আগৰ পৰাই তো 1942 পৰা যিহেতু আছে কিমানখিনি মানুহ ইয়ালৈকে আহিছে এক্সপিৰিয়েঞ্চ তেওঁলোকৰ ইমোশ্যন নষ্টালজি আপুনি যেনেকে কৈছে তেওঁলোকৰ পৰা ষ্টৰী গম পাই আমিও নতুন নতুন মই নতুন নতুন ষ্টৰী গম পাই থাকোঁ ময়ো নাজানা কাহিনী সেইবোৰতো মই নিজে যিখিনি দেখিছো মইতো এজ এ ধৰক দোকান আমাৰ বুলিয়ে যিখিনি সেইটোতো বেলেগ এটা কিন্তু তেওঁলোক যে আহে কাষ্টমাৰ তেওঁলোকৰ এক্সপিৰিয়েঞ্চ তেওঁলোকৰ ষ্টৰী বহুত ষ্টৰী মই নিজেই নতুন নতুন কথা গম পাওঁ নতুন কাহিনী গম পাওঁ খুব ভাল লাগে মইতো এইখন দোকানৰ পৰাই সৰুৰ পৰাই আহিছোঁ কলেজত পঢ়াৰ পৰাই আহিছোঁ আৰু তাৰ আগতো আহিছোঁ দোকানখন বহুত পুৰণি দোকান আৰু এইখন মানে অলপ ইতিহাস থকা দোকান এইখন স্বৰ্গীয় ভূপেন মহন্ত তেখেতে হেৰি কৰা দোকান এখন ইনিচিয়েলি মষ্ট অফলি যিমান দূৰ মোৰ দেউতাহঁতে কোৱা মতে এইখন কমৰেডছ কেবিন হিচাপে আছিল এইখন মানে তেওঁলোকে একচুৱেলি এইখন পাৰ্টিৰ আড্ডা আছিল আৰু ভূপেন মহন্ত তেখেতৰ পাৰ্টিৰ কমিউনিষ্ট পাৰ্টিৰ আৰ চি পিৰ তেওঁ এজন সদস্য আছিল আৰু তেওঁলোকৰ এই পাৰ্টিৰ সংগঠনবিলাকৰ কাৰণে এইখন ইউজ হৈছিল আৰু তেওঁলোকৰ কেইবাজনো বন্ধু বান্ধৱে লগ লাগি এইখন খুলিছিল গতিকে এইখনৰ আৰু বহুত ইতিহাস আছে ইয়াত মানে গুৱাহাটীৰ গোটেই সমস্ত গুৱাহাটীৰেই গোটেই মানুহবিলাকে এইখনৰ লগত জড়িত আৰু আগতে ডাঙৰ ইয়াত হোটেল চোটেল নাছিল বহু বছৰ হ'ল এইখন আৰু এতিয়ালৈকে তেওঁলোকে ইয়াৰ যিটো মৰ্যাদাটো এতিয়া ৰক্ষা কৰি আছে মানে তেওঁলোকৰ বস্তু বাহানিৰ যিখিনি ষ্টেণ্ডাৰ্ড সেইখিনি মেইনটেইন কৰি আছে